মৰমৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোৱে মোক সুধি থাকে নহয় মই কিয় খোৱা বোৱাৰ ভিডিঅ' নিদিওঁ, মই বনাব নাজানো নেকি? আচল কথাটো সেইটোৱেই, সেইকাৰণে মই নিদিওঁ। কিন্তু আজি হ'লেও মই এখন মাছৰ তৰকাৰী বনাব লৈছোঁ। ভালে বেয়াই বনাইছোঁ আৰু আপোনালোকে চাবচোন দেই কেনেকুৱা হৈছে। খাবলৈ কিন্তু টেষ্টেই হৈছিলে, কিন্তু মই অলপ খেলিমেলি কৰিলোঁ। মছলা পাতিখিনি যোগাৰ কৰিলোঁ, তাৰপাছত তেল দিলোঁ। তেল পকাত অলপমান নিমখ আৰু হালধি দি দিলোঁ। তাৰপাছতে এনেকৈ মাছ কেইপিচমান ফ্ৰাই কৰিব লৈছোঁ। আচলতে জীৱনত প্ৰথমবাৰৰ বাবে মই আজি মাছৰ তৰকাৰী বনাব লৈছোঁ। যদিও মোৰ বিয়া হোৱা প্ৰায় 9 বছৰেই পাৰ হৈছে, তথাপিও কিন্তু মই কেতিয়াও পাকঘৰত এনেকৈ জুইত মাছৰ তৰকাৰী বনাই পোৱা নাই। আচলতে মাছ বস্তুটো মই হাতেৰে চুই বৰ এটা ভাল নাপাওঁ, সেইকাৰণে মই মাছৰ কাৰবাৰটো বৰকৈ নকৰোঁ। বাপৰে, আজি জীৱনত প্ৰথমবাৰ বনাম বুলি ভাবিলোঁ, কিন্তু মাছ ফ্ৰাই কৰাটো যে সহজ নহয় মই আজি গম পাই গ'লোঁ দেই। এনেকৈয়ে ধুনীয়াকৈ বজাৰতে কটাই অনা হৈছিলে মাছখিনি, যিহেতু মই চুই বেয়া পাওঁ। সেইকাৰণেহে মই আজি হেতাখনেই ইউজ কৰিছোঁ আৰু হাতেৰে চোৱা নাই। আপোনালোকে সেইবুলি বেয়াকৈ নাভাবিব, কাৰণ মই নিজেইহে বেয়া পাওঁ চুই। বহুত লোকে মাছ বহুত ভাল পায়, ময়ো কিন্তু খাই ভাল পাওঁ, চুইহে বেয়া পাওঁ দেই। আচলতে মই অকণমান এলেহুৱা টাইপৰে হয় আৰু খানা বনোৱাৰ ক্ষেত্ৰত। আচলতে আমাৰ ঘৰখন জইণ্ট ফেমিলি যে, 2গৰাকী শাহু আৰু নন্দা জা সকলোবিলাক আছে, সেইকাৰণে আৰু মই বনাবলগীয়াও নহয় কেতিয়াও। মাছ কেইপিচ ধুনীয়াকৈ লুটিয়াই বগৰাই লৈছোঁ, কিন্তু মাছ কেইপিচ ভাগি যাব বুলি ভয়ো লাগিছে। কিন্তু যেনে তেনে নভগাকৈ মই চেষ্টাটো কৰি আছোঁ আৰু। চাওকচোন বাৰু শেষলৈনো কি হয়। লাগি ধৰিছে অলপ, জুই আৰু এই মাছ তেল এইবিলাক মিলা নাই চাগে হিচাপটো দেই মোৰ মতে। সেইকাৰণে চাগে এইখিনি চাওক, কিন্তু শেষত মই ধুনীয়াকৈ কিন্তু ফ্ৰাই কৰি দিব পাৰিলোঁ দেই। পূৰা টানকৈ ফ্ৰাই কৰিছোঁ মই। তাৰপিছত থাকি যোৱা তেলকণতে অকণমান হালধি দি দিছোঁ, আৰু হালধিৰ পাছতে পিঁয়াজ অকণমান কাটি থৈছিলোঁ সেইকণো দি দিছোঁ। তাৰপাছতে এতিয়া জিৰা ধনিয়া মছলাকণো দি দিছোঁ। এই মছলাকণ দিলে হেনো মাছৰ চব্জিটো খাবলৈ বেছি ধুনীয়া হয়, সেইকাৰণে দি দিছোঁ আৰু বেছি দিয়া নাই, অকণমানেই দিছোঁ, যিহেতু বেছি মছলা আমাৰ ঘৰত খোৱাও নহয়। এয়া অকণমান লৰাই লৈছোঁ মছলাখিনি দেৰি যাব বুলি। তাৰপাছতে অকণমান আদা নহৰু আৰু জলকীয়া বটা দি দিছোঁ। মইতো আগতীয়াকৈ বইল কৰিয়ে থৈছিলোঁ কুকাৰত জাতিলাও আৰু অকণমান জহা জিকা আৰু অলপ আলু। এই যোনখিনি বইল কৰি লৈছিলোঁ সেইখিনি অকণমানকৈ মই মিলাই দিলোঁ, আৰু তাৰপাছতে সোৱাদ অনুসৰি নিমখ অকণ দি দিছোঁ। তাৰপাছতে এনেকৈ এই যোনটো জোল নিচিনা দেখিছে সেইটো অলপ উতলিব দিছোঁ। উতলি থাকোঁতেই মই ৰেড চিলি অকণমান দি দিছোঁ, ৰংটো আৰু অকণমান কাঢ়া হ'বৰ কাৰণে। যিহেতু প্ৰথমবাৰ ৰান্ধিছোঁ ন, টেষ্টি হ'ব লাগিব, ঘৰৰ মানুহে খায়ো ভাল পাব লাগিব। আৰু এনেকৈ যেতিয়া ডাঙৰকৈ উতলিছে, বককৈ যেতিয়া উতলিছে, তেতিয়া মই ফ্ৰাই কৰি থোৱা মাছ কেইপিচো ধুনীয়াকৈ দি দিছোঁ। আৰু বিশ্বাস কৰক, জীৱনত প্ৰথমবাৰ যদিও বনাইছিলোঁ, খাবলৈ বহুতেই টেষ্টি হৈছিলে, আৰু চবেই ভাল পাইছে আৰু বনোৱাৰ কাৰণে। যিহেতু মই প্ৰথমবাৰ বনালোঁ, ভুলে ভ্ৰান্তিয়ে আগা পিছা হৈছে বস্তুবোৰ দিওঁতে। আপোনালোকে দায় দোষ নধৰিব আৰু নিজৰ বুলিয়ে চাব ভিডিঅ'টো। যদিও আমি খালোঁ, আপোনালোকক দেখালোঁ। এনেকৈ মাছ কেইপিচো ধুনীয়াকৈ অলপ সময় উতলিব দিলোঁ, পানীটোও অলপ কম হৈ গ'ল। তাৰপাছত এবাৰ দুবাৰমান মই লৰাই দিছিলোঁ বাৰু। তাৰপাছত আৰু 2 মিনিটমান সময় মই উতলিব দি দিলোঁ, যাতে বেছিকৈ ডাঠ হৈ যায় তৰকাৰীখন। তাৰপাছতে যেতিয়া পানীটো কম হৈ গ'ল ন, তাৰপাছতে মই নেমু অকণমান চেপি দিলোঁ। বহুত চেপা নাই বাৰু, অকণমানেই চেপি দিছোঁ, যাতে বহুত বেছি তেল হৈ নাথাকে। শেষত খাবলৈ কিন্তু বৰ ধুনীয়া হ'ল দেই। ধন্যবাদ।